এয়া আজি দেওবাৰ হয় যে দিনততো ভালকৈ ভাত পানী খোৱা নহয়েই সেইকাৰণে ৰাতি ভাবিছোঁ আজি পোলাও আৰু ছাগলী মাংস খাম আৰু সেইকাৰণে এতিয়া বনাবলৈ লৈছোঁ মই প্ৰথমে পোলাও বনাবৰ কাৰণে চাউলখিনি ৰেডি কৰি ল'লোঁ মই বাচমতী চাউল লৈছোঁ আৰু আধা ঘণ্টাৰ আগতে চাউলখিনি ধুনীয়াকৈ ধুই পেলাই মই কটনৰ শুকান কাপোৰ এখনতে এনেকৈ ফেনতে অকণমান শুকান হ'বৰ কাৰণে দি দিছিলোঁ তাৰপিছতে এয়া কাজু আৰু খিচমিচ লৈছোঁ অলপমান ইলাচি ডালচিনি লং অলপমান জিৰা আৰু আদা নহৰু পেষ্ট আৰু কেইখিলামান তেজপাত এইফালে পিঁয়াজ গাজৰ আৰু মটৰ কেইটামান লৈছোঁ আৰু এক কাপ মই ৰিফাইন লৈছোঁ তাৰপিছতে এয়া কেওৰা ৱাটাৰ আৰু এয়া হৈছে ৰ'জ ৱাটাৰ বহুতেই ব্যৱহাৰ নকৰে মই কিন্তু ব্যৱহাৰ কৰিলে গোন্ধটো ভাল পাওঁ আৰু এয়া দেখিছেনে ধুনীয়াকৈ কুকাৰটো গৰম কৰি পেলাই তাতে ৰিফাইন দি পেলাই কাজু আৰু খিচমিচখিনি মই ৰঙচুৱা হোৱালৈ ভাজি আছোঁ এয়া অলপমান ফুলা যেন দেখিলোঁ খিচমিচকেইটা তাৰপিছতে মই নমাই দিলোঁ তাৰপিছত নমাই পেলাই এয়া দেখিছেনে সেইখিনি তেলতেই অলপমান চেনি ব্যৱহাৰ কৰিছোঁ কালাৰটো ধুনীয়া হ'বৰ কাৰণে আৰু ইয়াতে দি দিছোঁ এতিয়া তেজপাত কেইখিলামান আৰু দি দিছোঁ ইয়াতে ইলাচি ডালচিনি লং তাৰপিছতে এয়া জিৰা দিছোঁ ধুনীয়াকৈ লৰাই আছোঁ এতিয়া তাৰপিছত এয়া দি দিলোঁ পিঁয়াজ পিঁয়াজখিনি ৰঙচুৱা হোৱালৈ মই ভাজি আছোঁ ধুনীয়াকৈ এয়া তাৰপিছত আকৌ দি দিছোঁ এতিয়া পিঁয়াজখিনি এয়া ৰঙচুৱা হৈ গ'ল বাৰু আৰু ইয়াতে দি দিছোঁ এয়া গাজৰ মটৰ ধুনীয়াকৈ এতিয়া এইখিনিও ভাজি লৈছোঁ মই আৰু আমাৰ মিষ্টাৰে আকৌ পোলাও খাই ইমান ভাল নাপায় অইলী থকা বস্তু বোলে বেয়া পায় সেইটো মই যে খাই ভাল পাওঁ সেইকাৰণেই বনালোঁ আৰু এয়া দি দিছোঁ আদা নহৰু অলপমান তাৰপিছতে মই ধুনীয়াকৈ এয়া চাউলখিনি দি দিছোঁ চাউলখিনি দি পেলাই এতিয়া মই লাহে লাহে লৰাই আছোঁ জুইটো কম ৰাখি পেলাই লাহে লাহে লৰাই আছোঁ আপোনালোকে কেনেধৰণে পোলাও বনাই খায় বাৰু সকলোৱেতো পোলাও বনাই খাব জানেই আৰু মই কেনেকৈ বনাওঁ সেইটোহে আপোনালোকক দেখুৱাইছোঁ এয়া খাজ কাজু আৰু খিচমিচখিনি ধুনীয়াকৈ দি ল'লোঁ ইয়াতে অলপমান নিমখ দিছোঁ তাৰপিছত লৰাই আছোঁ ধুনীয়াকৈ তাৰপিছতে মই ইয়াতে আঢ়ৈ কাপমান পানী দি দিছোঁ তাৰপিছতে এয়া সাঁপৰখন লগাই পেলাই দুটা চিটি মাৰি পেলাই এয়া আমাৰ পোলাও ৰেডি হৈ গ'ল আৰু দেখিছেনে কালাৰটো ইমান ধুনীয়া হৈছে চেনি যে ব্যৱহাৰ কৰিছিলোঁ কালাৰটো সেইকাৰণে বহুতেই ধুনীয়া হৈছে আৰু খাবলৈও যে বিৰাটেই টেষ্টি হৈছিলে জানেনে অলপমান এয়া মই লৰাই দিছোঁ আমাৰ মিষ্টাৰে যে যিমান টেষ্টি হ'লেও পোলাও মানে খাই ভালেই নাপায় তেওঁৰ কাৰণে আকৌ মই নৰ্মেল ভাত বনাব লাগিব এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিছোঁ এয়া দেখিছেনে কেৱৰা ৱাটাৰ এইটো দিলে বহুতেই চেনটো ধুনীয়া হয় আৰু দিছোঁ এয়া ৰ'জ ৱাটাৰ বহুত বেছিও নহয় সেই চামুচখনে মই দুচামুচ দিছোঁ তাৰপিছত গৰু ঘিউ ব্যৱহাৰ কৰিছোঁ মই মই যে গৰু ঘিউ ঘিঁউৰ চেণ্টটো মানে বহুত ভাল পাওঁ যিবিলাক বস্তুত দিব লাগে সেইবিলাক বস্তুত মানে মই প্ৰায়ে গৰু ঘিউটো দিওঁৱেই মই জানো গৰু ঘিউটো খালে বেছি শকত হৈ যায় হ'লেও মই কিন্তু